বিরোধীক সমালোচনা করবলৈ ইলেক্টোরাল বন্ডৰ টকা ব্যৱহাৰ বিজেপিৰ। বিরোধীক সমালোচনা কৰা ফেসবুক পেজৰ আঁৰত আছে বিজেপি। লোকসভা নির্বাচনের পূর্বে ফেসবুকের সহায়ত জাল পাতিছে বিজেপিয়ে। বিরোধীক সমালোচনা করবলৈ ফেসবুক পেজর এডমিনক কোটি কোটি টাকা দিছে বিজেপিয়ে। মঙ্গলবারে স্টেট ব্যাংক অফ ইন্ডিয়ায় নির্বাচন আয়োগক জমা দিলে ইলেকটোরেল বন্ডর তথ্য। 15 মার্চর সন্ধ্যা 5 বজার ভিতর এই তথ্য ওয়েবসাইটত দাখিল করব নির্বাচন আয়োগে। দেশৰ উচ্চতম ন্যায়ালয়ে অবৈধ আৰু অসাংবিধানিক ঘোষণা কৰা এই ইলেক্টোৰেল বণ্ড বিজেপি চৰকাৰে প্ৰৱৰ্তন কৰিছিল ৰাজনৈতিক দলৰ কাৰণে চান্দা উঠাবৰ বাবে। অভিযোগ অনুসৰি এই ইলেক্টোৰেল বণ্ডৰ পৰা সৰ্বাধিক লাভান্বিত হ'ল বিজেপি। কিন্তু ইলেক্টোৰেল বণ্ডৰ পৰা লাভ কৰা টকাৰে কি কৰিলে বিজেপিয়ে? তৃণমূল কংগ্ৰেছৰ নেতা সাকেত গোখলেৰ এই টুইটটোলৈ মন কৰক। টুইটটোত তেওঁ অভিযোগ কৰিছে যে বিজেপিয়ে কিছুমান প্ৰক্সি পেজৰ দ্বাৰা বিৰোধী ৰাজনৈতিক দলক আক্ৰমণৰ লক্ষ্য কৰি লৈছে। এনে পেজবোৰৰ দ্বাৰা বিজেপিয়ে প্ৰচাৰ কৰিছে ৰাজনৈতিক বিজ্ঞাপন। ৰাজনৈতিক বিজ্ঞাপনৰ বাবে কঠোৰ নিৰ্দেশনা থকাৰ পাছতো ফেচবুকে অনুমতি দিছে এনে বিজ্ঞাপন, যাৰ বাবে বিজেপিয়ে খৰচ কৰিছে কোটি কোটি টকা। সাকেত গোখলেই লিখিছে, নির্বাচন আয়োগৰ নিয়ম অনুসৰি ৰাজনৈতিক বিজ্ঞাপনত হোৱা ব্যয়ৰ সবিশেষ প্ৰকাশ কৰিব লাগিব দলসমূহে। আনফালে ফেচবুকত ৰাজনৈতিক বিজ্ঞাপন প্ৰকাশ কৰিলে সেইবোৰৰ পৃষ্ঠপোষক কোন, সেই সম্পৰ্কে স্বচ্ছতা বজাই ৰাখিব লাগিব ফেচবুক পেজসমূহে। কিন্তু বিজেপিয়ে বিৰোধীক আক্ৰমণ কৰিবলৈ কিছুমান প্ৰক্সি পেজ, যিবোৰ ফেচবুক পেজে আনৰ হৈ কাম কৰে বা প্ৰচাৰ কৰে, তেনে পেজসমূহ ব্যৱহাৰ কৰিছে। তেনে কেইবাটাও ফেচবুক পেজৰ উদাহৰণ দাঙি ধৰে সাকেত গোখলেই। বিজেপিৰ হৈ বিৰোধীক আক্ৰমণ কৰে মিম এক্সপ্ৰেছ নামৰ পেজটোৱে। এই ফেচবুক পেজত আছে মাত্ৰ 1700 ফলোৱাৰ। কিন্তু এই পেজটোৱে বিজেপিৰ হৈ বিৰোধীক আক্ৰমণ কৰা বিজ্ঞাপনত 7 দিনত খৰচ কৰে 18 লাখ টকা। এই বিজ্ঞাপনবিলাক নিৰ্দিষ্ট এলেকা নিৰ্বাচন কৰি প্ৰচাৰ কৰা হয়। তৃণমূল কংগ্ৰেছ, কংগ্ৰেছ, আম আদমি পাৰ্টি, ডি এম কে, শিৱসেনা আৰু অন্যান্য ৰাজনৈতিক দলক উদ্দেশ্য কৰি এই বিজ্ঞাপনবোৰ প্ৰচাৰ কৰা হয়। বিজেপিৰ হৈ বিৰোধীক আক্ৰমণ কৰা আন এটা ফেচবুক পেজ পলিটিকেল এক্সৰে। এই পেজটোৰ আছে মাত্ৰ 5200 ফলোৱাৰ। 2023 চনৰ 7 ডিচেম্বৰত খোলা হৈছিল এই ফেচবুক পেজটো। শেহতীয়া 3 মাহত প্ৰায় 1 কোটি টকা এই পেজটোত খৰচ কৰা হৈছে বিৰোধীক আক্ৰমণৰ নামত। উল্টা চশমা নামৰ ফেচবুক পেজটোত বিজ্ঞাপনৰ নামত খৰচ 2.5 কোটি টকা। মুঠ 15,000 ফলোৱাৰৰ 3টা ফেচবুক পেজত খৰচ কৰা হৈছে 4 কোটিৰো অধিক টকা। সাকেত গোখলেৰ অভিযোগ, এই ফেচবুক পেজৰ এডমিনক টকাৰ যোগান ধৰিছে বিজেপিয়ে। কিন্তু বিজেপিয়ে ৰাজনৈতিক বিজ্ঞাপনৰ নামত খৰচ কৰা এই ব্যয়ৰ কথা নিৰ্বাচন আয়োগক কেতিয়াও জানিবলৈ নিদিয়ে বা নজনায়, কিয়নো এই সকলো কাম কৰা হৈছে পৰ্দাৰ আঁৰত। লোকসভা নির্বাচনের পূর্বে গোপন উপায়ে এনেকৈ বিরোধীর বিরুদ্ধে বিজেপিয়ে ব্যবহার করেছে এই সমূহ প্রক্সি পেজ। সাকেত গোখলের প্রশ্ন, কিয় নির্বাচন আয়োগে চকুমুদি অনুমতি প্রদান করেছে? ফেসবুকে কিয় নির্ধারিত নিয়ম অমান্য করাত বাধা দিয়া নাই? এয়া বিজেপিয়ে ইলেকটোরেল বন্ডৰ পৰা পোৱা কোটি কোটি টকা ব্যৱহাৰ কৰি লোকসভা নিৰ্বাচনৰ পূৰ্বে জনতাক পতিয়ন নিয়াবৰ বাবে চেষ্টা কৰিছে বুলিও অভিযোগ উত্থাপন কৰিছে তৃণমূল কংগ্ৰেছৰ নেতাগৰাকীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।